वेलकम बैक टू माय यूट्यूब चैनल कि खबर आपनालोकर आशा करो सकलोरे भाल और मोरतो भाले आपनालोकर आशीर्वादत और आज भिडिओটো होइसे एटा चैलेंज भिडिओ है सो चाइ থাকিব মই पार्ट 1 बनाइছো এতিয়া पार्ट 2 बनवा लागे माने এনেকা रिक्वेस्ट आइसे कमेन्टत কৈছে যে पार्ट 2 भिडिओ लागे सो ताके बनाम বুলি ভাবিছো তেনে হলে চাই থাকক ভিডিওটো आज चैलेंज तो होइसे उवासी चैलेंज है माने पार्ट 1 तो बनालो मैं এতিয়া पार्ट 2 बनाऊ उवासी माने होल करबा लागबो हामियाते होल करबा लागबो माने उवासी माने मुखर ভিতৰতে हामियाते राखिব লাগিব तेनुका चैलेंज माने बहुत आइ আছে कमेन्ट 5-6টা মান आइ আছে सके तेनुका समय एके माने पार्ट 2 लागे माने মই পৰা নাছিলো টাইম টেবুল तेनुका मिला नाছিলে सो আজি ভাবিছো দুপৰীয়া পৰা ভিডিওটো স্টাर्ट কৰি লম আৰু আপোনালোকে চাই আৰু আপোনালোকে মন আছে না কোনো ৰেডি আছে মানে কি কম মানে মোৰ ওয়াচ টাইমটো প্লিজ কমপ্লিট কৰি দিও আকৌ প্লিজ তেনালে ভিডিওটো চাই থাকক বলা মানে মই অসমীয়াতে কৈ দিছো মানে হামিয়া চ্যালেঞ্জ হয়তো মানে হামিয়া কিনি মুখৰ ভিতৰতে ৰাখিব লাগিব মানে হয় না নহয় এই ইউটিউবত আহি আছে গে ইউটিউবত চলিয়ে থাকে এইবোৰ মানে তেনে হলে ভিডিওটো এতিয়া স্টাर्ट কৰো বলক আৰু এতিয়া দুপৰীয়া সময় হৈছে এতিয়াতো অলপ মানে ভাত পানী খাই কেনে সকলোৰে অলপমান গাছা বেয়া লাগে বা টোপনি লাগে সো তাৰ কাৰণে ভাবিছো মই দুপৰীয়াৰ পৰা ভিডিওটো স্টাर्ट কৰিলো তেতিয়া হলে ভাল হ'ব মানে মোৰ সুবিধা হ'ব নহয় জানো তেনে হলে স্কিপ নকৰিব মানে বহুত মজা লাগিব তেনে হলে চাই থাকক ভিডিওটো একেলয় চাই থাকিব দে আৰু কোনোবাই মোৰ চেনেলটো নতুন হৈছে প্লিজ সকলোৱে সাবস্ক্ৰাইব কৰি ল আৰু তলত থকা বেল আইকনটো ক্লিক কৰি দিয়ক কাৰণ মই যেতিয়াই ভিডিওটো আপোনালোকৰ লাগে নটিফিকেশন যাব ঠিক আছে জলদি যোনে সাবস্ক্ৰাইব কাৰণে প্লিজ সাবস্ক্ৰাইব কৰি লওক মানে বহুত সাবস্ক্ৰাইব বহুতে কম আছে আৰু প্লিজ ভিউ দিয়ক না ভিউ মানে অলপ নাই মোৰ ভিডিওত কি কৰিম আৰু আপোনালোকক প্লিজ সকলোৱে মোৰ ভিডিওটো হেকলে চাই থাকক আৰু ইয়াতে মই কমেন্ট কৰিছিলে সো ইয়াৰ কাৰণে মই হামিয়া চ্যালেঞ্জ বনাই দিছো মানে উবাসী চ্যালেঞ্জ বনালো তেনেহলে চাই থাকক আৰু আপোনালোকে লাইক এটা কৰি দিব আৰু কাৰণ আপোনালোকৰ কাৰণে ইমান গৰমত ফেন নেদাকে মানে ভিডিওটো কৰিম কাৰণ ফেন দিলে মানে মোৰ মুখৰ আৱাজটো মানে কম পাইছে চাগে মানে ফেনৰ আৱাজটো আহি থাকিব তাৰ কাৰণে মই ফেন চলোৱা নাই কাৰণ ইমান কষ্টকে গৰম দিন তাকো গম পাইছে চাগে কিমান গৰম হৈছে এই দুদিন সো প্লিজ এটা লাইক কৰি দিব হা ঠিক আছে তেনেহলে ভিডিওটো স্টাर्ट কৰিবলা এয়া মই ৰেডি হৈ গলো এতিয়া মই চ্যালেঞ্জ ভিডিওটো কমপ্লিট কৰিম ঠিক আছে তেনেহলে ভিডিওটো স্টাर्ट কৰক বলা আপোনালোকে দে কেনেকুৱা চ্যালেঞ্জ দিয়ে মানে হামিয়া চ্যালেঞ্জ মানে উবাসী চ্যালেঞ্জ সো ট্রাই কৰিম আৰু মানে পার্ট 1 কৰিলো bare পার্ট 2 তেনেহলে চাই থাকক ওভাৰ এক্টিংটো বেছি কৰে নেকি बहुत कष्ट হয় মানে হামিয়াতে মানে মুখৰ ভিতৰতে মানে কিমান এটা কষ্ট কিমান এটা মানে সুবিধা ন আৰু আপোনালোকৰ কাৰণে কৰি আছো প্লিজ এটা লাইক কৰি দিব প্লিজ লাইক কৰি দিও আপনা প্লিজ कैमेराটো ভালদৰে ক্লিয়াৰ হোৱা নাই চাগে কাৰণ বহুত হি হৈ আছে মানে বাহিৰে আছে না ঘৰতে মানে আৰু গৰমৰ ইমান গৰম দিছে মানে কি যে কম আৰু মানে একো কৰিব মন নাযায় কৰিব নাই ओ मां स्टैंड ले जा ओ भाई जा मारो मुझे मारो स्टैंडल माने অলপ মানে হিলাই গৈছিলে सबर कर रुको जरा आएगा
इसमें मुझे नींद आ गई है। सो रुपये हो गए ना, इसलिए मुझे नींद आ गई है थोड़ा थोड़ा सी। इतनी बाउदा है, इतनी बेखुदा हिंदी बोल रही हूँ मैं। ইমান বৰিং লাগে নহয়, ইমান বৰিং লাগে, কি কৰোঁ কি নকৰোঁ, ইমান গৰম। ভিডিঅ' টপিকে বিচাৰি থাকোঁ, মানে কি ভিডিঅ' কৰিম কি নকৰিম এনেকৈ থাকাতে যায় দিনটো, একো ভিডিঅ' কৰা নহয়। মেইন কথা কি, ক'তো ফুৰিব যোৱা নাই তাৰ কাৰণে। যিহেতু ব্লগ চেনেল হয় ন, যিহেতু দিবাও বেয়া লাগে, ব্লগ চেনেলত মানে ব্লগ ভিডিঅ' হ'লে ভাল লাগে। কি কৰিম কওক, উপায় নাই, বাহিৰত যাব পৰা নাই কিছুমান প্ৰব্লেমৰ কাৰণে। प्लीज সকলে প্লিজ সাপোর্ট করো আমাকে, প্লিজ সাপোর্ট করো। मैं माइकी चला निकाल दी प्लीज আমাকে সাপোর্ট করো না, মুঝে তো মানে কি কম মানে মেইন কথা কি জানা না, মোৰ মানে এটা ভিডিও মানে ইমান ভাইরাল হৈ আছে, ইমান ভাইরাল হৈ আছে। তো শর্ট ভিডিও হয়, লং ভিডিও আৰু মোৰ লং ভিডিও ইমান দিয়াও নাই, দিয়া কিছুমান দিয়া আছে, ভিউজ নাহে মানে ভাল নালাগে। তো তাৰ কাৰণে মানে ভিডিও বনাব মন নাযায়, একো কৰিব মন নাযায়। তো আজ নেকি চাইছে এই ভিডিও ইমান ভাল লাগে। ओ भाई मारो मुझे मारो, मन गरम करे কি কম বুজাই দিছে আৰু আপোনালোকে কেনেকুৱা ভিডিও লাগে প্লিজ কমেণ্ট সেকশ্যনত কমেণ্ট কৰক না, প্লিজ প্লিজ প্লিজ। এটা ভিডিও দিলে আপোনালোকে ভাল পাব দেই। এইবোৰ ভিডিঅ'ত ভিউজ নাই কমা 10টা 15টা 40টা তেনেকুৱা ভিউ আহিলে কি হ'ব কওকচোন, প্লিজ প্লিজ। ইমান গৰমত মেহনত কৰোঁ, প্লিজ এটা লাইক আৰু এটা ভিডিও দিয়ক। কেনেকুৱা কণ্টেণ্ট লাগে ক'ব আকৌ, তেতিয়াহে গম পাম ন কেনেকুৱা কণ্টেণ্ট ভাল লাগে, কেনেকুৱা কণ্টেণ্ট বেয়া লাগে। তেনেকুৱা কমেণ্ট কৰি জনাব, মই বেয়া নাপাম যদি ভিডিঅ'ত কিবা ভুল হৈছে কৈ দিব কমেণ্ট কৰি, এইটো নহয় তেনেকুৱা নহয় এনেকুৱা, তো ভাল পাম তেনেকুৱা ক'লে প্লিজ প্লিজ। আৰু কোনোবাই মোৰ ভিডিঅ' চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই, প্লিজ প্লিজ ছাবস্ক্ৰাইবটো কৰি ল'ম আৰু এটা লাইক দি দিয়ক। কেনেকুৱা কষ্ট ভিডিঅ' বনাইছে চাওকচোন, মানে নিজৰ হামিয়াটো মানে ৰখি আছোঁ, মানে হোল্ড কৰি আছোঁ, কিমান কষ্ট হ'ব লাগে। প্লিজ এটা লাইক কৰি দিব না, ইমান কষ্ট কৰোঁ প্লিজ। ওৱাচিটো ইমান মানে হোল্ড কৰিবৰ কাৰণে ইমান কষ্ট হয়, মানে গম পাই চাগে নিজৰ হামিয়াটো মানে কেনেকুৱা কি, আপোনালোকে কৰি চাবচোন তেতিয়া গম পাব। তেনেহ'লে বহুত হ'ল আৰু এতিয়া নকৰোঁ, তেনেহ'লে এতিয়া আমি চেলেঞ্জটো কমপ্লিট কৰিলোঁ, পাৰ্ট 2 হৈ যাব। মানে ইমান দীঘল নকৰোঁ, মানে এলাহ লাগিছে, মানে কি ক'ম আৰু আপোনালোকক। হ'ব তেনেহ'লে এতিয়া ভিডিঅ'টো সামৰণি মাৰিছোঁ, পুনৰ লগ পাম আকৌ এটা বেলেগ ভিডিঅ' লৈ। তেনেহ'লে এতিয়া আপোনালোকে ছেফ থাকক আৰু সুস্থ থাকক। থেংক ইউ ছ' মাছ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে। বাই।